নমস্কাৰ বন্ধুসকল, মই আজি দেখুৱাম আমাৰ গুৱাহাটীত মানে কেনে ধৰণে বৰফ পৰিছে। যেহেতু আগত দেখা নাই, এতিয়া ফাৰ্ষ্ট টাইম আজি দেখা পাইছোঁ। ভাবিলোঁ আপোনালোকক দেখুৱাওঁ। আপোনালোকেওতো দেখিছে, তথাপিতো মানে কিছুমান ঠাইত দিয়া নাই, সেইকাৰণে ভাবিলোঁ এটা ব্লগ বনাই দিওঁ আৰু সকলোৰে লগত শ্বেয়াৰ কৰোঁ। এয়া জালুকবাৰীৰ দৃশ্য আৰু কিমান ভাল লাগিছে চাওক। বৰফ পৰিছিলে, কিন্তু ইমান বৰফ পৰা মই আজিলৈ দেখা নাই আৰু খুবেই ভাল লাগিছে, একদম ফূৰ্তি লাগি আছে আজি। এইটো আমাৰ তলৰ দোকানী, যিহেতু মানে দোকানত পানী সোমাইছে, পাথৰেৰে জাম হৈ গৈছে পানী যোৱা ৰাস্তা। এতিয়া পাথৰ উঠাব আহিছে হাতেৰে, চাব, হাতেৰে পাথৰ উঠাব ওলাইছে। ঠাণ্ডা লাগি গ'ল, এতিয়া বাল্টি আনি পাথৰ উঠাব। পাইপটো যিহেতু জাম হৈছে, সেইকাৰণে দোকানত পানী সোমাইছে।
জালুকবাৰীৰ বৰফ চাব পাৰে এনেকুৱা বৰফ মানে পৰিছে সেইবিলাক চব বৰফ গোটেই বৰফ ইমান ধুনীয়া লাগিছে सबफाले बरफ मात्र बरफ হ'ব দে আজিলৈ ইমানেই শেষ কৰিছোঁ ভিডিঅ'টি আৰু ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব সকলোৱে সেই আশাৰে বাই বাই আমি আহিছিলোঁ গাড়ীখন চাব ঠিকে আছে বাৰু এতিয়া ভিতৰত সোমাই যাব নেকি সোমাই যাব ওলাই দিয়া চাব পাৰে গাড়ীত কি বৰফ এয়া বলা